27 এপ্ৰিলত মই টিউটিৰ পৰা আহি আছিলোঁ। তো সি চাকি মোৰ পিছে পিছে আহি আছিল, কিন্তু নাজানো মই মানে ঘৰৰ ওচৰত পোৱাৰ আগতে সি মোক মাতিলে, বাইদেউ এমাৰজেঞ্চি এটা আছে, মই তোমাৰ ফোনৰ পৰা এটা কল কৰিব পাৰিম নেকি বুলি। তাৰপিছত মই ফোনটো নম্বৰটো ডায়েল কৰি দিলোঁ। ডায়েল কৰাৰ পিছত সি তাক দি দিলোঁ ফোনটো। ফোন কৰাৰ পিছত সি 5-6 বাৰমান বহুতবাৰ ট্ৰাই কৰি পিনে ফোন কৰিছে। সি নিজে কাটি দিছে নে মানে মানুহজনী কাটি দিছে নাজানো, পাৰে পাৰে কাটি কিনে আকৌ কল কৰি আকৌ কাটি কিনে কল কৰি আছে। তাৰপিছত ওচৰৰ মানুহকেইটা কিছুমান অহা যোৱা কৰি আছিলে, অহা যোৱা কৰি কিনে সি মোক ক'লে যে আণ্টি এটা পাৰ কৰাৰ পিছত ইটো কেন্দুগুৰিত শিৱপদ লক্ষী মন্দিৰ। তাৰপিছত সি মোক ক'লে যে বাইদেউ মই অকল দুবাৰমান ট্ৰাই কৰিম, তাতে যদি ই ৰিচিভ নকৰিলে আপুনি যাব আৰু ময়ো গুচি যাম বুলি। তাৰপিছত সি এনেকৈ কল কৰাৰ পিছত মইতো নাজানো ই মোক ঠেলা মাৰি দিব, মই এনে থিয় হৈ আছিলোঁ। তাৰপিছত মোক নালাফালে এনেকৈ ঠেলা মাৰি কিনে পলাই গুচি গৈছিল, মোবাইলটো লৈ গৈছিল। তাৰপিছত মই নিজে উঠি কিনে তাৰ পৰা মানে বেহোচে হৈ আছিলে চাগে, কিছুমান কোনো নাছিলে ওচৰত, সেইকাৰণে মই নিজে ঘৰত গুচি আহিলো। নাই, খোজকাঢ়ি আহিছিলে, অকলে আছিলে। মই ডিউটিৰ পৰা ৰাজঘৰত ডিউটি কৰোঁ, তাৰ পৰা ঘৰত আহি আছিলোঁ।